চাউল মাৰিছে, চাউল মৰা নিয়ম আৰু বস্তাক বস্তাই চাউল মাৰিছে গাইছ। চাওক চুক গাইছ, আহি পালো দৰা আৰু আমাৰ জাগা চাওক গাইছ, জাগাই নাই আমাৰ কাৰণে। ফাইনেলি গাইজ দৰা আহি কইনাৰ লগত বহিলে সময় জুইত, আৰু এতিয়া বিয়া হৈ আছে চাওক। আৰু এই আমাৰ আখে তোলা হৈ গ'ল, আৰু এতিয়া এই নিয়ম চলি আছে, আঙুঠি লুকাইছে। আৰু আঙুঠিটো ক'ত লুকাইছে এতিয়া দৰাই বিচাৰি পোৱা নাই, দৰাই লুকাইছিলে, দৰাই নিজেও বিচাৰি পোৱা নাই, আৰু কইনাইটো বিচাৰি পোৱাই নাই, আৰু ঘৰৰ মানুহে বিচাৰি আছে, ঘৰৰ মানুহেও বিচাৰি পোৱা নাই গাইজ। আঙুঠি ক'ত গ'ল? ফাইনেলি দৰা কইনা আনিলে, এনেকে আমাৰ বিয়াৰ অন্ত পৰিল।